এনিমিয়া ফাইট কৰাৰ কাৰণে আমাৰ খাদ্যত প্ৰয়োজন হয় প্ৰচুৰ পৰিমাণে আইৰণ, মানে লৌহ খনিজ। আইৰণৰ প্ৰয়োজন হয় আমাৰ দেহৰ লোহিত ৰক্তকণিকাত থকা পিগমেণ্ট হিমোগ্লোবিনটো তৈয়াৰ কৰাৰ কাৰণে। আৰু হিমোগ্লোবিনে কঢ়িয়াই নিয়ে অক্সিজেন শৰীৰৰ প্ৰতিটো কোষলৈ। আমাৰ দেহত লৌহ খনিজ নিৰ্মাণ নহয় কিন্তু সঞ্চিত হয়। সেই গতিকে দেহৰ এই প্ৰয়োজন পূৰ্তিৰ বাবে আমি সম্পূৰ্ণভাৱে নিৰ্ভৰ হওঁ আমাৰ খাদ্যৰ ওপৰত। খাদ্যই দুই প্ৰকাৰৰ আইৰণ উপলব্ধ কৰায়। হিম আইৰণ, এইটো আমাৰ শৰীৰে সহজে গ্ৰহণ কৰিব পাৰে আৰু ইয়াক পোৱা যায় মাছ, মাংস আৰু কণীত, লগতে ছাগলী, হাঁহ, কুকুৰা ইত্যাদিৰ কোষ্ঠাংগ যেনেকে যকৃত আৰু হাড়ৰ মজ্জা ইত্যাদিতো লৌহ খনিজ সৰহ পৰিমাণে থাকে, কিয়নো শৰীৰত অতিৰিক্ত লৌহ এইবিলাক অংগতে সঞ্চিত হয়। দ্বিতীয়বিধ হৈছে নন হিম আইৰণ, শৰীৰত সহজে গ্ৰহণ নহয়, গতিকে হিম আইৰণৰ তুলনাত ইয়াৰ বায়'এভেইলেবিলিটি কম। সেইকাৰণে নিৰামিষ খাদ্যৰ পৰা আইৰণ পূৰ্তিৰ বাবে 80%তকৈও বেছি আইৰণ থকা খাদ্য খোৱাটো প্ৰয়োজনীয়। নন হিম আইৰণৰ ভাল চ'ৰ্চ হৈছে যিবিলাক ভেজিটেৰিয়ান সিহঁতে মন কৰিব। প্ৰথমটো হৈছে বাদাম, বিভিন্ন প্ৰকাৰৰ বাদামত আইৰণ প্ৰচুৰ মাত্ৰাত পোৱা যায়। ড্ৰাই ফ্ৰুটছ যেনে কিচমিচ, শুকান প্লাম ইত্যাদি, গজালি ওলোৱা দাইল, মাহ, বীন ইত্যাদি, শাক আৰু ডাঠ সেউজীয়া পাচলি, ছিডছ গুটিবিলাক যিবিলাক খোৱা যায় যেনে ৰঙালাওৰ গুটি, চিয়া গুটি আৰু তিল ইত্যাদিতো প্ৰচুৰ পৰিমাণে আইৰণ পোৱা যায়। তাৰ লগতে চয়াবিন, আৰু চয়াবিনৰ আটাইতকৈ বেছি পোৱা যায় ফাৰ্মেণ্টেটেড যিটো চয়াবিন পায় আখুনি আৰু টফু, এই দুটাত আইৰণৰ কোৱাণ্টিটি হায়েষ্ট থাকে। তাৰ লগত মিলেটছ যেনেকৈ ৰাগি মিলেট, কণী ধান, ফক্সটেইল মিলেট ইত্যাদিতো আইৰণ প্ৰচুৰ মাত্ৰাত পোৱা যায়। হোল গ্ৰেইনছ যেনেকৈ ডালিয়া, অ'টছ ইত্যাদিতো আইৰণ প্ৰচুৰ পৰিমাণে পায়। তাৰ লগতে এনেকুৱা খাদ্য য'ত লিখা আছে ফৰ্টিফাইড ভিটামিনছ এণ্ড মিনাৰেলছ, তাৰমানে এডিশ্যনেলি ভিটামিন এণ্ড মিনাৰেল তাত এড কৰা গৈছে, সেইবিলাকতো আইৰণ প্ৰচুৰ পৰিমাণে পোৱা যায়। ইয়াৰ লগতে আৰু তিনিটা প্ৰচেছিঙৰ ৱেজ থাকে যাৰ দ্বাৰাই আপোনাৰ খাদ্যৰ আইৰণটো ইম্প্ৰুভ কৰিব পাৰি, এবজৰ্পশ্যনটো আপোনাৰ বডিত ইজি কৰিব পাৰি। প্ৰথমটো হৈছে যদি কাষ্ট আইৰণত যদি খাদ্যটো ৰন্ধা যায়, তৰকাৰী, মাংস, দাইল ইত্যাদি যেতিয়া কাষ্ট আইৰণত ৰন্ধা যায়, কাষ্ট আইৰণ মানে যিটো লোহৰ কেৰাহী আমাৰ ঘৰত আগতে ইউজ হৈছিলে, আজিকালিও কাষ্ট চাজ ৰান্ধোঁতে গাঁওবিলাকত সেইটো ধৰণৰ থালবিলাকত ভাত পানী বনোৱা যায়, সেইবিলাকত বনালে আপোনাৰ অট'মেটিকলি আপোনাৰ খানাত আইৰণটো ফৰ্টিফাইড হৈ যায়, আইৰণটো এড হৈ যায়, লৌহ খনিজটো এড হৈ যায়। তাৰ লগত হৈছে যদি আপুনি খাদ্যটো বেলেগত বনাইছে, বেলেগ কিবা সাজত বনাইছে, কিন্তু আপুনি লোহাৰ বাচনত ষ্ট'ৰ কৰিছে বা লোহাৰ বাচনত দি আপুনি মানুহক পৰিৱেশন কৰিছে, তেতিয়াও তাৰে আইৰণৰ গুণাগুণটো বাঢ়িব পাৰে। আৰু থাৰ্ড বহুত ইম্পৰ্টেণ্ট কথাটো হৈছে লেমু টেঙা হওক, কমলা ৰস হওক, নহ'লে যদি আপুনি খাদ্যৰ লগত আমলখিৰ আচাৰ বা আমলখিৰ ৰস ইত্যাদি খায়, তেতিয়া আপোনাৰ আইৰণ এবজৰ্পশ্যনটো বেছি ভাল হয় বা এভেইলেবিলিটিটো আপোনাৰ বডিত ভাল হয়, স্পেচিয়েলি ভেজিটেৰিয়ানবিলাকৰ কাৰণে। যেতিয়া আপোনালোকে আইৰণ ৰিচ বস্তু খাব, এই ভিটামিন চিটো নিজৰ খাদ্যৰ লগত ইনক্লুড কৰিবলৈ নাপাহৰিব। মোৰ ভিডিঅ'টো চাই নিশ্চয় অকণমান হ'লেও ভেলু এড কৰিব পাৰিছোঁ বুলি আশা কৰিছোঁ। এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক। আগলৈ আকৌ লগ পাম, তেতিয়ালৈকে ষ্টে কানেক্টেড, ষ্টে ছেফ।